নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলটিলৈ আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল আৰু এতিয়া মই কাম এটা কৰি আছোঁ মানে আমি কৰি আছোঁ কাম এটা কাঠৰ কাম এটা আশা কৰোঁ আপোনালোকে ভিডিঅ'টি সকলোকে চাই থাকিব আৰু ভাল পালে লাইক শ্বেয়াৰ আৰু যিসকলে ছাবস্ক্রাইব কৰি দিয়া নাই ছাবস্ক্রাইব কৰি দিব প্লিজ আপোনালোকে তৰা গাছ খাইছেনে বাৰু কেতিয়াবা যিসকলে খাইছে ইয়াৰ টেষ্টটো নিশ্চয় জানি আজি বজাৰৰ পৰা তৰা গাছ আনিছে তাকে বনাবলৈ লৈছোঁ আৰু আপোনালোককো দেখাওঁ অলপ আহকচোন এয়া তৰা গাছ তৰা গাছৰ বাকলিবোৰ এৰুৱাই ল'ব লাগিব বাকলিবোৰ এৰুৱাই লৈছে আৰু মাজৰ কোমলীয়া অংশটো ৰাখিছে কাটিবৰ কাৰণে এয়া তৰপে তৰপে বাকলি এৰুৱাই লৈছে এয়া তৰা গাজৰ মাজৰ কোমলীয়া অংশ মাজৰ কোমলীয়া অংশবোৰ যিমান পাৰি সিমান পাতলাকে কাটিব লাগে পাতলাকে কাটিলে সোনকালে সিজে গেছত কেৰাহীখন উঠাই দিলোঁ এয়া মিঠাতেল মিঠাতেলৰ পৰিমাণটো অলপ সৰহকৈ দিছোঁ কটা পিঁয়াজ থেতেলিয়াই থোৱা নহৰু আদা জলকীয়া দি লৈছোঁ অকণমান ভাজি দিছোঁ নিমখ জোখ অনুসৰি হালধি জোখ অনুসৰি দি ল'লোঁ এইখিনি অকণমান ৰঙচুৱা হোৱালে ভাজি লৈছোঁ ইয়াত মছলা ব্যৱহাৰ নকৰোঁ মই আৰু এয়া দিছোঁ তৰা গাছ একেবাৰে পাতলকৈ কাটি দিছে আজি পানী নিদিয়াকৈ বনাম পানী দিও বনাব পাৰে কিন্তু পানীখিনি শুকাই দিলে ভাল হয় খাবলৈ গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিছোঁ কটা আলু দি দিছোঁ মছলা ইয়াত নিদিওঁ আপোনালোকে মছলা দিব পাৰে ইয়াত ঢাকোন দিলোঁ আৰু ঢাকোন দি এনেদৰে ভাজি থাকিম পুনৰ ঢাকোন দি দিছোঁ আৰু ইয়াত ঢাকোন দি ভাজি ভাজি সকলোবিলাক সিজি গৈছে এয়া তৰা গাছ পুৰি লোৱা মাজৰ কোমল অংশটো উলিয়াই দিছে বাকলিবোৰ এৰুৱাই কোমল অংশটো বহুতেই কোমল হৈ যায় আপোনালোকে নিশ্চয় ধৰিব পাৰিছে দেখিয়ে আৰু এইখিনি এতিয়া একেবাৰে মিহি কৰি কটাৰীৰে কাটি লৈছে আৰু ইয়াত যদি পোৰা আলু এটা সানি দিয়া হয় খাবলৈ খুবেই টেষ্টি হয় কিন্তু আজি আলু পুৰিবলৈ টাইমেই নহ'ল আৰু এইদৰে বনোৱা হৈছে কটা পিঁয়াজ দি দিছে নিমখ অকণমান দিছে এয়া মিঠাতেল কেঁচা মিঠাতেল অলপ ঢালি ল'লে এনেও চাটনিকণ খাবলৈ ভাল হয় আৰু গোটেইখিনি মিক্স কৰি দিছে এনেদৰে আৰু ইয়াত জলকীয়া কাটি লৈছে
এতিয়া দি দিছে খাবলে খুবই টেস্টি হয় আপোনালোকে যদি এনেদৰে ট্রাই কৰি চোৱা নাই ট্রাই কৰি চাবচোন এয়া তৰা গাজ পুৰা চাটনি তৰা গাজৰ ভাজি দুইটাই ৰেডি হৈ গ'ল পৰিবেক্ষণৰ কাৰণে ললো আজিলৈ ভিডিঅটো ইমানতে সমাপ্ত কৰিছো পুনৰ লগ পাম শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ আজিলৈ আহোঁ বাই বাই